নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ অসম পুলিচৰ এ বি ইউ বি এছ আই পদৰ অনলাইন কৰাৰ ক্ষেত্ৰত বহুতৰে সমস্যা হৈছে পি আৰ চি নোহোৱা কাৰণে ত' ফাইনেলি এটা ভাল খবৰ আহি গ'ল আপোনালোকৰ বাবে ত' এতিয়া আপোনালোকৰ পি আৰ চি নহ'লেও হ'ব ত' ভিডিঅ'টোত সকলোখিনি আলোচনা কৰিম ত' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব ত' আজি ডি জি পি মহোদয় ছাৰে ফেচবুক পেজযোগে এই প'ষ্টটো দিছে তো ইয়াতে দুহেজাৰ চাৰিশ পঞ্চাছটা কনষ্টেবল কমাণ্ডো বেটেলিয়ান তিনিশ ছটা এছ আই তাৰপিছত দুহেজাৰ এশ চৌত্ৰিছটা কনষ্টেবল পদ ত' এই পদসমূহত এপ্লাই কৰোঁতে আপোনালোকৰ পাৰ্মানেণ্ট ৰেচিডেন্স চাৰ্টিফিকেটখনৰ প্ৰয়োজন হৈছিল মানে পি আৰ চিখনৰ ত' তেনে ক্ষেত্ৰত বহু কেণ্ডিডেটে এপ্লাই কৰিব পৰা নাছিল আৰু কিছুসংখ্যক কেণ্ডিডেটে অলৰেডি এপ্লাই কৰিছিলে যিসকলৰ আছে ত' যিসকলৰ নাই তেওঁলোকৰ কাৰণে এটা বহুতে ভাল খবৰ কাৰণ আপোনালোকৰ কাৰণে আডাৰ অপশ্যন থাকিব মানে আপোনালোকৰ পি আৰ চিৰ বাহিৰে অন্য বেলেগ ডকুমেণ্ট হ'লেও আপোনালোকে এপ্লাই কৰিব পাৰিব ত' সেইটো আপোনালোকৰ অফিচিয়েলি ন'টিচযোগে জনোৱা হ'ব তো কি কি ডকুমেণ্ট হ'লে আপোনালোকে তাত ছাবমিট কৰিব পাৰিব আধাৰ কাৰ্ড ভোটাৰ কাৰ্ড বা ড'মিচিয়েল তো এনেকুৱা ধৰণৰ ডকুমেণ্ট বিচাৰিব পাৰে ত' সেইটো আপুনি অফিচিয়েল ন'টিছযোগেহে গম পাম দুই এদিনৰ পিছত আপোনালোকৰ সেই ন'টিছখন প্ৰকাশ পাব তো আপোনালোকে দুই এদিন অপেক্ষা কৰক তাৰপিছত আপোনালোকে এপ্লাই কৰক ত' এইখিনিয়ে আছিল ভিডিঅ'টোত যদিহে ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব আজিলৈ ইমানেই জয়াই অসম